এইটো 75 বছৰীয়া আমাৰ যিটো অনুষ্ঠান, তাৰ লগত সংগতি ৰাখি আমি বিবেকানন্দ বিদ্যালয় এলুমনি এছ'চিয়েশ্যনৰ ফালৰ পৰা এই আৰ্ট এক্সিবিশ্যনখন পাতিছোঁ। আৰু এই আৰ্ট এক্সিবিশ্যনটো আমাৰ আমন্ত্ৰণমূলক, অৰ্থাৎ বিবেকানন্দ বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ ভিতৰৰ পৰা আমি মুঠ 10 জন আমাৰ শিল্পীক, চিত্ৰশিল্পীক আমি অনুৰোধ কৰিছিলোঁ তেওঁলোকৰ কিছুমান চিত্ৰ আমাৰ ইয়াত প্ৰদৰ্শন কৰিব এটা মানে সুযোগ আমাক দিয়াৰ কাৰণে, আৰু তেওঁলোকে সন্মতি জনাইছে আৰু সেইমতে আমি এই অনুষ্ঠানখন পাতিছোঁ। এই অনুষ্ঠানত আমাৰ এই 10 জন শিল্পীৰ ভিতৰত আছে মুখ্যতঃ আমাৰ চন্দন নন্দী ডাঙৰীয়া, তাৰপিছত সুশান্ত পুৰকাস্থ, গকুল দে, বীণাপাণী দাস, অসীম পুৰকাস্থ, পাৰ্থসাৰথী দত্ত, গৌতম বেনাৰ্জী, সুদীপ বিশ্বাস, বিশ্বজিৎ দেৱনাথ, আৰু পূৰ্ণেন্দু চক্ৰৱৰ্তী, আৰু এগৰাকী শিল্পী যি আজি আমাৰ দুৰ্ভাগ্যক্ৰমে আমাৰ মাজত নাই, তেওঁ হৈছে অসীম শীল। তেওঁ এটা পথ দুৰ্ঘটনাত তেওঁৰ অকাল মৃত্যু হৈছিলে, কিন্তু তেওঁ এজন ডাঙৰ প্ৰতিভা সম্পন্ন আৰু এজন উল্লেখযোগ্য শিল্পী আছিল। তেখেতৰ সন্মানাৰ্থে আমি তেখেতৰো দুটা এটা চিত্ৰ ইয়াত প্ৰদৰ্শন কৰাৰ কাৰণে ব্যৱস্থা কৰিছোঁ। তেওঁক লৈ আমাৰ চিত্ৰশিল্পীৰ সংখ্যা হৈছে 11 জন, আৰু তেওঁলোকৰ চিত্ৰসকল আমাৰ এই বিবেকানন্দ বিদ্যালয়ৰ যিটো LP ছেকশ্যনৰ যিটো বিল্ডিং, তাতে আমি পাতিছোঁ। 3 দিনীয়া আমাৰ এই অনুষ্ঠান, আজি আমাৰ এইটো আৰম্ভণি, আৰু অহাকালি আৰু পৰহি এই দুদিন এই প্ৰদৰ্শনীটো চলিব, আবেলি 3টাৰ পৰা গধূলি 6টালৈকে, 6:30টালৈকে। আৰু আমি আশা কৰিছোঁ যে ডিগবয়ৰ সকলো চিত্ৰ শিল্পপ্ৰেমিক মানুহ, আমাৰ ইয়াত ছাত্ৰ ছাত্ৰীসকল আমাৰ ইয়াত আহি চিত্ৰ প্ৰদৰ্শনত তেওঁলোকে ভাগ ল'ব আৰু চিত্ৰখিনি তেওঁলোকে চাব, আৰু সেইটো আমাৰ চিত্ৰশিল্পীসকলৰ কাৰণে আৰু আমাৰ সকলোৰে কাৰণে, বিবেকানন্দ বিদ্যালয়ৰ কাৰণে এটা ডাঙৰ উৎসাহ তেওঁলোকে যোগাব।